দেখিছেনে কি লোভনীয় এনেকৈ আপোনালোকে বনাই খাইছেনে এইবিধ মাংস আৰু মই আজি ঔটেঙাৰ লগত বনাম কুমলীয়া ঔটেঙাৰ লগত বহুতেই লোভনীয় হয় খাবলৈ টেষ্টি প্ৰথমতে মই মাংসখিনি বইল কৰি লৈছোঁ আৰু এয়া এটা ঔটেঙা লৈছোঁ ঔটেঙাটো মই এতিয়া ভালকৈ কাটি বাছি ল'ম এয়া তলৰ দুটা হেৰিহে দিছোঁ দেই ঔটেঙাৰ একদম তলৰটো সকলোৱে জানে আৰু এতিয়া কেৰাহীখন গৰম হোৱাত পিঁয়াজ আৰু শুকান জলকীয়া দি মই ভালকৈ ভাজি লওঁ অকণমান দেৰি ব্ৰাউন হোৱালৈকে ভাজি ল'ম আৰু তাতে অকণমান হালধিও দিছোঁ আৰু অকণমান দেৰি ভালকৈ ভাজি ল'ম অকণমান ব্ৰাউন হোৱালৈকে এতিয়া অকণমান ব্ৰাউন হৈছে মই তেতিয়াতে মাংসখিনি মিক্স কৰি দিম তেল বেছি নিদিলেও হয় অকণমান তেলত বনাইছোঁ আৰু এতিয়া চাবচোন গাহৰি মাংস কিমান তেল ওলাব আৰু এতিয়া মই ভালকৈ ভাজি ল'ম ইয়াত আৰু নিমখ সোৱাদ অনুসৰি নিমখ দিছোঁ অকণমান জিৰা গুড়ি ধনিয়া গুড়ি মিট মছলা গৰম মছলা আৰু কাশ্মীৰী লাল মিৰ্চ অলপো দিম কাশ্মীৰী লাল মিৰ্চ অলপ দিছোঁ আৰু এতিয়া মই অকণমান দেৰি ভালকৈ ভাজি ল'ম চব এনেকৈ ধুনীয়াকৈ ভালকৈ ফ্ৰাই কৰি লওঁ আৰু খাবলৈ যে বহুতেই সোৱাদ লগা হয় আপোনালোকে ড্ৰাইও খাব পাৰে গ্ৰেভিও খাব পাৰে এয়া দেখিছেনে এয়া কেনেকুৱা তেল বিৰিঙি আহিছে আৰু এতিয়াতে মই আদা নহৰু অকণমান থেতেলিয়াই দিছোঁ আপোনালোকে জোখ অনুসৰি দিব কিমানখিনি দিয়ে আৰু জলকীয়া জ্বলাটো আৰু মই কম জ্বলা দিছোঁ আৰু এতিয়া চাওক তেল পূৰা বিৰিঙিছে এতিয়াতে মই আলু এটা দিছোঁ আলুটো নিদিলে দেখোন আধৰুৱা নিচিনা লাগে আলু এটা দিছোঁ আলু নিদিয়াকৈও বনাব পাৰে মই আলু এটা মিক্স কৰি দিছোঁ আৰু এতিয়া অকণমান মই ঢাক মাৰি দিম ঢাক মৰাৰ পিছত চাওকচোন এয়া পূৰা তেল বিৰিঙি আহিছে দেখিছেনে পূৰা তেল বিৰিঙিছে আৰু তেতিয়াতে মই কুমলীয়া ঔটেঙা কটা সৰু সৰু পিচ কাটি দিছোঁ আৰু বহুতেই লোভনীয় হয় খাবলৈ এয়া চাওক অকণমান দেৰি ভাজ খাব দিম ঔটেঙাখিনি আলু এয়া চাওক ভাজ খাইছে এতিয়া পূৰা তেল ওলাইছে মানে আৰু এনেকৈও খাব পাৰে আপোনালোকে আলু চালু নিদিলে মানে এনেকৈ ড্ৰাইকৈ খাব পাৰে ঔটেঙাৰ লগত কিন্তু মই অকণমান পানী দিছোঁ গ্ৰেভি বনাম যিহেতু মোৰ গ্ৰেভিহে সোৱাদ লগা হয় এনেকৈ ঔটেঙাৰ লগত অকণ গ্ৰেভিকৈ বনাম আৰু সেইটো কাৰণে পানী মিক্স কৰি দিছোঁ আপোনালোকে জোখ অনুসৰি দিব এয়া চাওক উতল আহি আছে পানী দিছোঁ যে এতিয়া মাংসখিনি উতল আহি আছে মই ভালকৈ পানীটো একদম গ্ৰেভি কৰি দিম অকণমান ভালকৈ এনেকৈ সিজিবলৈ দিম আৰু এয়া চাওকচোন এয়া পানীখিনি পূৰা ড্ৰাই হৈ গ'ল আৰু দেখিছেনে কেনেকুৱা লোভনীয় হৈছে টেঙা টেঙা অকণমান ঔটেঙাৰ সোৱাদটো কুমলীয়া ঔটেঙা টেঙা টেঙা মিঠা মিঠা আৰু এয়া চাওক মোৰ ৰেডি হৈ গ'ল অলমষ্ট ৰেডি হৈ গ'ল মোৰ কুমলীয়া ঔটেঙাৰ লগত মাংস গাহৰি মাংসৰ জুতি আৰু এনেকৈ বনাই খাই চাবচোন মোৰ নিচিনাকৈ ব'লক তেতিয়াহ'লে এতিয়া থালিখন ৰেডি কৰোঁ আৰু এয়া চাওক থালিখন মই ভাত উলিয়াই লৈছোঁ আৰু লগতে মই মাংসখিনি এনেকৈয়ে দি দিছোঁ এনেকৈয়ে ভাল লাগে ন তাৰপিছত লগত মই নেমু লৈছোঁ আৰু সৰু মাছৰ চৰচৰি ভাজি বনাইছিলোঁ একদম দৰিকণা মাছৰ সৰু মাছ চৰচৰি ভাজি বনাইছিলোঁ সেয়া লৈছোঁ এতিয়া মোৰ থালিখন ৰেডি হৈ গ'ল আৰু কেনেকুৱা লাগিছে জনাব কমেণ্টত ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব আজিলৈ আহিছোঁ বাই বাই